ভয়াৱহভাৱে প্ৰদূষিত হৈছে গুৱাহাটীৰ বায়ুমণ্ডল। বিগত প্ৰায় দুসপ্তাহ ধৰি গুৱাহাটীৰ বায়ু প্ৰদূষণৰ সূচাংক অতি বেয়া, অৰ্থাৎ 350-ৰ পৰা 360-লৈ বৃদ্ধি পাইছে। বিশেষকৈ বিগত শনিবাৰৰ পৰা বায়ুমণ্ডলৰ মান 350-ৰো অধিক। 16 জানুৱাৰীত এই মানে 420 অতিক্ৰম কৰি ৰেকৰ্ড কৰে। প্ৰদূষণ সূচাংক আৰু মাত্ৰ 40-50 বৃদ্ধি পালেই বিপদজনক হ'ব পৰিস্থিতি। প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ উদ্বেগজনক তথ্য, ভয়াৱহভাৱে প্ৰদূষিত গুৱাহাটীৰ বায়ুমণ্ডল। বিগত প্ৰায় দুসপ্তাহ ধৰি গুৱাহাটীৰ বায়ু প্ৰদূষণ সূচাংক অতি বেয়া, অৰ্থাৎ 350-360-লৈকে বৃদ্ধি পাইছে। অসম প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদে সদৰি কৰিছে এই উদ্বেগজনক তথ্য। গুৱাহাটীত বায়ু প্ৰদূষণ সূচাংক 400-ৰ ওপৰত গ'লেই বিপদজনক সীমা অতিক্ৰম কৰিব। মহানগৰীৰ বায়ু প্ৰদূষণ ৰোধৰ বাবে এতিয়া প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদ, জিলা প্ৰশাসন, বন বিভাগ, পৰিবহণ বিভাগকে ধৰি মুঠ 11টা বিভাগ উঠি পৰি লাগিছে। বিশেষকৈ মহানগৰীত জধে মধে চলি থকা নিৰ্মাণ কাৰ্যৰ ফলতে অভাৱনীয়ভাৱে প্ৰদূষণৰ মাত্ৰা বৃদ্ধি পাইছে। গুৱাহাটীৰ জুৰুত, মালিগাঁও আদিত দীৰ্ঘদিন ধৰি চলি অহা উৰণীয়া সেতুৰ নিৰ্মাণ কাৰ্যৰ পৰা সৃষ্টি হোৱা ধূলিয়ে বায়ু প্ৰদূষণ বৃদ্ধিত যথেষ্ট পৰিমাণে অৰিহণা যোগাইছে। তদুপৰি পানীৰ পাইপ বহোৱাৰ নামত খন্দা বাটপথৰ ধূলি তথা অত্যাধিক হাৰত চলাচল কৰা যান বাহনৰ পৰা নিৰ্গত ধোঁৱাৰ লগতে কল কাৰখানাৰ ধোঁৱাই মহানগৰীৰ আকাশ কলুষিত কৰি আহিছে। উল্লেখ্য যে মহানগৰীৰ বায়ু প্ৰদূষণ সূচাংক আৰু মাত্ৰ 40-50 বৃদ্ধি পালেই বিপদজনক পৰিস্থিতিৰ সৃষ্টি হোৱাৰ আশংকাও ব্যক্ত কৰিছে প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদে। এতিয়া মহানগৰীত অপেক্ষা মাথো এজাক বৰষুণৰ, অন্যথা অনাগত দিনত আৰু অধিক শোচনীয় পৰিস্থিতিৰ সন্মুখীন হ'ব মহানগৰবাসী।